ঐ তই একেবাৰে নাকৰ পোনে পোনে চাই চাই গৈ থাকচোন, কৈছো নহয় মোক প্ৰশ্ন সুধিন থাকিবি বুলি। গোটেই বাটটো কথা সুধি এতিয়া তাই দিগদাৰ কৰি দিছে একদম। গৈ থাক পোনে পোনে, মাথা গৰম হৈ গৈছে কম ভাগৰ কৈছে লাগে দেই। নাজানো দে হলে, আগতে কিন্তু মই এইপিনে নাহো আকৌ। মাৰ লগত আহিলে মই পকা ৰাস্তা এটা দিহে যাম, মই এতিয়া মনত আছে কৰে কেঁচা ৰাস্তা দি নাযাওঁ আকৌ। কেনিনো আহিছা আকৌ বা খেয়ালে আকৌ হ'ল আগৰ ধৰি হ'লে হ'ল। কৈ লোৱা, একেবাৰে মনে মনে গৈ থাক, একেবাৰে মনে মনে গৈ থাক, একদম চুপ। মুখতে এঠা এটা লগালো, মই আগতে এইটো ৰাস্তা দি আহি পাইছো নহয় কিবা। এবাৰ ৰাতি আহিছিলোঁ, এই মনত নাই যেনিবা ইমান আৰু, তথাপি সেই সেই যে তলত যে সেই খুঁটাকেইটা আছে সেই পোষ্টকেইটা মোৰ মনত আছে আৰু। একদম মনে মনে গৈ থাক, এইটো পৰা এতিয়া সন্ধিয়া হ'বগৈ। উঠনি দিনতে ওলালোঁ, এই শ্বৰ্টকাট মাৰি মাৰি শ্বৰ্টকাট মাৰি মাৰি ক'ৰবাত সোমাইছোঁহে দেখোন। এইটো শ্বৰ্টকাট ৰাস্তা যায় বুলি মই গম পাওঁ, কিন্তু হেৰি অলপ পাহৰিছোঁ আৰু। বই ওলামগৈ বই, এনেও হেৰি এই গাঁওখনত সোমালোৱে, কিন্তু যেনিবা সেই মানুহ ঘৰটোৱে চিনি পাম নে নাপাম সেইটো লাগে আৰু। ৰাতি হ'লে ওলামগৈ আৰু, বই গৈ থাক একদম পোনে পোনে গৈ থাক। জানো পাই এইটো হয় নে নহয় মোৰ সন্দেহে হৈছে আৰু। হয় হয় এইটো হয় মোৰ মনত আছে, তোমাৰক হেৰি পলুৱাই নিবলৈ আহোঁতে মই এইটো ৰাস্তা দি আহিছিলোঁ, এটা মোজত মোজত খাই আহিছিলোঁ নহয় মনত আছে মোৰ। ৰাতিখন আহিছোঁ আৰু সেইকাৰণে হেৰি লাইনৰ বস্তু দেখিলোঁ, সেইটোৱে মনত আছে আৰু। সেই ৰাতিটো সেই মাৰক এপিনেদি পলুৱাই আনিছিলে, শ্বৰ্টকাট ৰাস্তাটো দি পকা ৰাস্তাটো দি দূৰ হোৱাৰ কাৰণে, সেইকাৰণে মই এইটো ৰাস্তা দি আহিছোঁ মনত আছে আৰু। ওলাম গাব গৈ থাক একদম একদম পোনে পোনে গৈ থাক। ধনদৈ অই ধনদৈ ৰ মোৰ যাম নহয়, এই ল'ৰাটো মানে একদম কথা শুনে দেই, গোটেই বাটটো একদম হেৰি হালাককৈ আহি মাথা গৰম কৰি দিলে, এতিয়া একদম যা পলাই গুচি গ'লগৈ। মই হেৰি কিমান দিন অহা নাই এখন ঘৰলৈ, সেই পলুৱাই নিবলৈ আহোঁতে মনে মনে খায়, তাৰপিছত মিটি হ'বলৈ খাওঁ, তাৰপিছত তেনেকৈ অহা হে, তাৰপিছত অহাই নাই আৰু। ভেকুৰীকে মাতি চাওঁ ৰহ, ভেকুৰীক কিমান দিন দেখা নাই, মাতটো লগাই দিওঁ। অঁ ভেকুৰী আমি পালোহে, অঁ ভেকুৰী কত তুমি হাঁচাই পিনে ওলাই আহে আকৌ, আমি পাই গ'লোহে আকৌ দেই। একদম ঠিক কথা কৈছা, মই একদম শ্বৰ্টকাট মাৰি দিছো ধনেদৈৰ লগত। ধনেদৈ একদম হেৰি এনেকুৱানো ৰাস্তাত একদম কথা কৈ একদম পকাই আহিছো, খং ঠিক আছিলে। মই বোলো বই একদম নাকৰ পোনে পোনে গৈ থাক, এই শ্বৰ্টকাট ৰাস্তা দি বোলো মই হেৰি ৰাতি আহিছোঁ বোলো মনত আছে মোৰ। হেৰি কি কয় তোৰ মাৰক বোলো হেৰি পলুৱাই নিবলৈ আহোঁতে বোলো মই এই শ্বৰ্টকাট ৰাস্তাটো দি ৰাতি আহিছিলোঁ বোলো, অলপ অলপ চিন চাপ আছে বোলো, সেইকাৰণে এইটো দি আহিছোঁ আৰু। পকা ৰাস্তাটো দি বৰ দূৰ হয় নহয় আকৌ, সেইকাৰণে এইপিনে দি আহিছিলোঁ। অলপ হেৰি কি কয় ঘৰ চৰ চিনা জনাত অসুবিধা হৈছিলে, তাৰপিছত আকৌ ধনেদৈ পালেহে নহয়, অঁ বোলে এইটোৱে ঘৰ বোলে, মই বোলে আগতে মাৰ লগত অহা মনত আছে বোলে, তেনেকৈ কৈছে আৰু। পালোহে আহে কথা দেই, বৰ ভাগৰ লাগিছে আকৌ। নবৌৱে কৈছিলে বাৰু এই ককাইদেউক দোকানত লগ পাই আহিছো, তাৰপিছত ক'লে বোলে সেইপিনে গৈ থাকা ঘৰটো তাতে পাবা বোলে, তাৰপিছত আহি আছো আৰু দুটা ঘৰ একেলগে আছে, এতিয়া কোনটো হয় কোনটো হয় লাগি আছে নহয়, পালোহে আহে কথা। ককাইদেউ দোকানলে অলপ যাব লাগিব মুখত কেইটা ধুই পিনি পাই, বোলে মুখত কেইটা ধুই লওঁগে। আলহী চিনি পোৱা নাই, আলহী মানে আপুনিহে আলহী হবা, মই গাঁৱৰ মানুহে দেই, এই কি কয় গাঁৱৰ ওচৰ চুবুৰীয়া, আপুনি পিছে কোননো, এই দেখা নাই পিছে, এই নতুন নতুন মানুহ যেন লাগিছে দেই, এই ফুৰিবলৈ আহিছে চাগে। ফুৰিবলৈ আহিছো মানে মই এখন ঘৰত যোৱাই মানে, এই ভেকুৰী ভেকুৰী ঘূৰি নে এই চিনি পায় নে নাপায় নে মই নাজানো আৰু, এই চিনাকিটো আগে দি দিছো এই আলহী আলহীৰ কাৰণে। হয়নে ভেকুৰী কেক, তোমাক দেখা নাই নহয় ভেকুৰী কেক ভেকুৰী কেক বুলি কৈ থকা শুনো, নাখাওঁ নেমেলাও ভেকুৰী কেক দেখি থাকো আৰু, সেইকাৰণে চিন্তিত নাই কৰা দেই। পিছে হেৰি নহয় এই তোমাৰ হেৰি নবৌ আছে নাই, মাতি দিয়াচোন, মই নবৌ আছিলে আহিছিলোঁ মানে। আছে আছে পিছপিনে হেৰি কি কয় কিবা কিবি কৰি আছে বোলে, কাম চাম কৰি আছে, মই কাইদেউ দোকানখনৰ পৰা আহোঁগৈ, ভেকুৰী ভাগৰ ককায়েকৰ দোকানখনৰ পৰা, তাতে বহুগৈ আৰু, কিনো কৰিম আৰু, এতিয়া পিছবেলা টাইমত পাইছোঁ হে পাই, যাওঁ দে মই আপুনি থাকক। ঐশ্বৰ এইটো দেখোন কথা একদম পানী নহওকে, এনেকুৱা স্পীড কথা ক'লে বোলে যাওঁগৈ চাওঁগৈ একদম ফুটকে নেকি হাতে থাকিলে, কি হয় কি নহয় ভালকৈ সুধিব নাপালোঁ, একদম ডাইৰেক্ট এই ফটকে গ'লগৈ, কেনেকৈ যাওঁ দেই কৃষ্ণ প্ৰভু, যাওঁ হেৰি বাতিলি চপা আহোঁগৈ, বাতিটো লৈ পিনি যাওঁগৈ আৰু দেই, অলপ দেৰি বহিম তাৰপিছত যামগৈ।